নমস্কাৰ বন্ধুসকল, মই গোপাল কৃষ্ণ, সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলত। বন্ধুসকল, ক্লাছ টেনৰ সেৱা বোৰ্ডৰ ক্লাছ টেনৰ যিসকল ছাত্ৰ ছাত্ৰী, সকলোৰে অপেক্ষা শেষ হ'ল। সেৱা বোৰ্ডে ইতিমধ্যে অলপ আগতে যিখন আগন্তুক মেট্ৰিক পৰীক্ষাৰ ৰুটিন সেইখন আগবঢ়াইছে, ঘোষণা কৰিছে। আহকচোন এবাৰ চকু ফুৰাই লওঁ মেট্ৰিক পৰীক্ষাৰ যিখন ৰুটিন, ৰুটিনখনত যিসকল মেট্ৰিক কেণ্ডিডেট আছে সেইসকলক মই এটাই কথা কৈ মোৰ ফালৰ পৰা অল দ্য বেষ্ট। তোমালোকে ভালদৰে পঢ়া, তোমালোকৰ লগত তোমালোকৰ মা দেউতাৰ সপোন, তোমাৰ সপোন, তোমাৰ ভৱিষ্যত, তোমালোকৰ শিক্ষাগুৰুসকলৰ সপোন সকলো নিৰ্ভৰ হৈ আছে। চাওঁতে চাওঁতে এটা বছৰ গুচি গ'ল, মাথো দুমাহ বাকী আছে তোমালোকৰ হাতত। তোমালোকে এই দুমাহত যিমান কষ্ট কৰিবা, যিমান পঢ়িবা, তাৰ ওপৰত নিৰ্ভৰ কৰিব তোমালোকৰ মেট্ৰিকৰ ৰিজাল্টটো। তোমালোকে হয়তো নিশ্চয় জানা, আজিকালি এখন ভাল কলেজত ছিট পাবৰ কাৰণে এটা খুব ভাল নম্বৰৰ প্ৰয়োজন। এটা ভাল চাকৰি পাবৰ কাৰণে খুবেই মানে এতিয়া বহুতেই ভাল নম্বৰৰ প্ৰয়োজন। কিমান কম্পিটিশ্যন হৈ আছে চাকৰিৰ কাৰণে, কম্পিটিশ্যন এক এক মাৰ্কৰ কাৰণে। এখন ভাল কলেজত ছিট পাবৰ কাৰণে এক এক মাৰ্কৰ কাৰণে কিমান কম্পিটিশ্যন। গতিকে এই 60 দিনত তোমালোকে নিৰ্ভৰ কৰিব তোমালোকে কিদৰে কষ্ট কৰা। মেট্ৰিকৰ যিখন চাৰ্টিফিকেট তুমি গোটেই জীৱনভৰ ডিঙিত ওলমাই লৈ ফুৰিব লাগিব। গতিকে তোমাৰ দায়িত্ব তুমি কেনেকৈ মেট্ৰিকৰ চাৰ্টিফিকেটখনৰ মাৰ্কবোৰ ভাল কৰা, তাৰ কাৰণে বহুতো শিক্ষাগুৰুৱে তোমালোকক টেকনিক দিছে। সদায় এটা কথা মনত ৰাখিবা, যিকোনো এটা কামত ছাকচেছ পাবলৈ হ'লে এটা ডেফিনেট এইম লাগে। তোমালোকৰো এটা এইম লাগিব যে মই ইমান পাৰ্চেণ্টেজ মাৰ্ক ল'বই লাগিব, মোক লেটাৰ মাৰ্ক লাগিবই, মোক ডিষ্টিংচন লাগিবই, মই ফাৰ্ষ্ট ডিভিজন পামেই, এটচেট্ৰা এটচেট্ৰা। তাৰ কাৰণে তুমি নিজকে সাজু কৰিবৰ কাৰণে কিমানখিনি সময় পঢ়িব লাগিব সেইটো নিৰ্ধাৰণ কৰিব লাগিব। সদায় এখন ৰুটিন বনাই লোৱা, ৰাতিপুৱা 6টা বজাৰ পৰা ৰাতি 12টা বজালৈকে ভাল ৰুটিন এখন, ডেইলি 10 ঘণ্টামানকৈ পঢ়া। তাৰপিছত তুমি নিতৌ ৰেগুলাৰ ষ্টাডিত এনেকুৱাকৈ ব্যস্ত হৈ যোৱা যাতে ফাং ফুং কিবা কিবি টিভি চোৱা ফটোৱা এইবিলাক সকলো বাদ দিব লাগিব। আৰু যিমান পাৰা যিবিলাক অল্ড কুৱেশ্যন পেপাৰ আছিলে, সৰু সুৰা যিবিলাক 2014 চনৰ পৰা ধৰি লৈ এতিয়া 2018 চনলৈ যিমানবিলাক কুৱেশ্যন পেপাৰ আছিলে সকলো কালেক্ট কৰি পেলাই ছল্ভ কৰা। প্ৰেক্টিছ পেপাৰ আছে, প্ৰেক্টিছ পেপাৰ কিনা, কুৱেশ্যন বেংক কিনা, সকলো ছল্ভ কৰা। মাথো এটাই উদ্দেশ্য থাকিব লাগিব, তুমি মেট্ৰিক পৰীক্ষাটো ভাল কৰিব লাগিব। গতিকে মোৰ ছাইডৰ পৰা মই আৰু বেছি কথা নকওঁ, অল দ্য বেষ্ট। তোমালোকৰ মা দেউতাৰ সপোন, তোমালোকৰ বিদ্যালয়খনৰ সপোন, শিক্ষাগুৰুৰ সপোন আৰু তোমাৰ ভৱিষ্যতটো গঢ়ি লোৱা, অল দ্য বেষ্ট। থেংক ইউ।